ভিডিওটো স্যানিটাইজ মারি মারি বনোয়া হয়েছে। ভিডিওটো আপনার করোনা ভাইরাস না যায় সেই কারণে ভিডিওটো একেবারে লাস্ট লৈকে চাব। ধন্যবাদ। দাদা এই কথা এটা আছিল নহয়, দরকারী কথা হলে মোক নকবি, তই যে ফালতু কথা হয় তেতিয়া মোক কবি। দাদা দাদা এই মোক 500 টকা ওলাইছিল নহয় দাদা। এই কলৈ কৈছে বলা। যেতিয়া মই তোৰ বয়সত আছিলোঁ তেতিয়া এটকা দুটকাকে মই টিং এটাত ভৰাই তই যোনটো ঘৰ আছ সেই ঘৰটো বনাইছিলোঁ। 500 টকা লাগে। চালা 500 টকা লাগে। এই দাদা মোক চশমাযোৰ লাগিছিল নহয় গম পাইছা, চশমাযোৰ পাৱাৰটো কমি গৈছে। যেতিয়া মই 2 বয়সত আছিলোঁ পুঠি মাছৰ মূৰৰ লগতে মা পাপা ককা দেউতাৰ ওচৰ চুবুৰীয়া সবৰে মূৰ খাইছিলোঁ আৰু তই কৈছ চশমা পাৱাৰটো চকু দিছে নাই। এতিয়া বুঢ়া হ'লো কিন্তু চকু পাৱাৰ কমা নাই। তই মোক কি বুলি ভাবিছ, মই আজি পাপাক কমেই, মোক বাইক লাগিবই, মোক KTM লাগিবই। আজি মই কৈছোঁ নহয় মই কিন্তু বহুত ওপৰৰ মাল একদম, মানে কৈছোঁ নহয় মোক বাইক লাগিবই আজি। এই পাপা এই দেউতা এই কথা এটা নহয়, মোক বাইক লাগিব আকৌ দেই, মোৰ লগৰ চবৰে বাইক আছে, মোৰ বাইক নাই, মোৰ কলেজত যাবলৈ কিমান দিগদাৰ হয়, মোক বাইক লাগিব আৰু এবাৰ। মই যেতিয়া তোৰ বয়সত আছিলোঁ ভৰলুই পাৰ হৈ বৰা ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম পাৰ হৈছিলোঁ অসমক ৰাইজ ওচৰলৈ সোমাই গৈছিলোঁ। মই স্কুললৈ গৈছিলোঁ কিন্তু তই কৈছ বাইক লাগে তেতিয়া মই খা। पगड़ी तो बड़ी शान से बांधते हैं आप डैड, शर्म नहीं आई आपको? वेटिंग ऑन टेबल। ओए पुत्र मेरे। भगवान करे तेरे बच्चे भी तेरे साथ वही करे जो तुम मेरे साथ कर रहा है, तुझे ऐसे ही सताए ऐसे ही रुलाए। ईमान सब पर दाग निगम पुलिस से दाग निगम पुलिस को अरे पिछाप की है से उन्हें ऐसा नहीं से তই মোক ঘৰ পালোৱা যি ষড়যন্ত্ৰ কৰিছ সেই ষড়যন্ত্ৰ কেতিয়া বাস্তৱত পৰিছ? মোৰ পেঞ্চন আছে, মই পেঞ্চনত খাই থাকিম, তই কি কৰিবি বেটা? দুকুৱা ঘৰত কাম কৰিবি আৰু মোৰ মান সন্মান শেষ কৰিবি। তই যদি গছৰ পাতে পাতে মই ডালে ডালে গম পাবি ই মোৰ চাৰা ঘৰ পালোৱা ষড়যন্ত্ৰ কৰিছো। বেটা তেন্তে তোমাৰ ৰিজাল্টৰ কথা কোৱা। দেউতা ৰিজাল্ট মানে আজি দিলে, মই মানে তোমাৰ ছায়েন্সত 90 পাইছোঁ আৰু মানে তোমাৰ মেথছত মই 80 পাইছোঁ আৰু মানে ইংৰাজীত তোমাৰ 90। ৰাতি কি খাওঁ বিশ্বাসতে কৰিব বেটা। তোমাৰ ৰিজাল্টৰ কথা কোৱা। দাদা ৰিজাল্ট মানে কি আৰু, মই ছায়েন্সত তোমাৰ 12 পাইছোঁ আৰু মেথছত 15 আৰু তোমাৰ ইংৰাজীত মানে 5 পাইছোঁ। ললিতা এইটো কাঠ এছ আহি মোৰ ঘৰত পৰিলেহি, এইটো মোৰ ৰোৱা নহয়, ওলা চিধা ওলা কয় নাভান চোৱা নাই, তই মোৰ ৰোৱা কেইটা হ'বই নোৱাৰ, তোৰা মোক খাওঁ।